কবিতাৰ শিৰোনাম তোমাৰ জীৱনৰ ৰং হ'ব দিয়া। দুখবোৰ ভগাই লওঁ দিয়া, আধা তোমাৰ আধা মোৰ। পাইকাৰী ৰেটত তোমাৰ ক্ৰন্দনবোৰ মোক বিক্ৰী কৰি দিয়া। জানা, মই তোমাক ফ্ৰীকৈ বিলাম সুখৰ হাঁহি, প্ৰাপ্তিৰ সুখানুভূতি। তোমাৰ জীৱনৰ ৰং হ'ব দিয়াচোন মোক, দিয়াচোন মোক শিৰত টকমকাই থকা সেন্দুৰৰ প্ৰতীক হ'বলৈ। তোমাৰ সাৰথি হ'ব দিয়া, বিলাব দিয়া মোক গভীৰ মৰম, আৰু বিলাব দিয়া প্ৰাপ্তিৰ প্ৰেমাস্পদ। তোমাৰ কোলাত শুব দিয়া মোক, জোৰকৈ সাৱটি ধৰিব দিয়া, তোমাক বুজিব দিয়া, তোমাৰ উশাহৰ তীব্ৰ জোৱাৰত দিয়াচোন মোক উটি ভাহি যাবলৈ। সুখৰ সপোন ৰচিব দিয়া, মই নামৰ স্বাৰ্থপৰতা পাৰিবা দিয়া, আমি নামৰ নিস্বাৰ্থতালৈ বিয়পি পৰিবলৈ। হাঁহিবোৰ কৰুকি কৰুকি বৰ্ণিত হ'বলৈ এৰি দিয়া, আলিংগনৰ মালাৰে দিয়া মোক তোমাৰ জীৱনৰ লগৰী হ'ব। জগতত তোমাৰ স্বাভিমানৰ প্ৰতীক ৰূপে দিয়া মোক জিলিকি ৰ'বলৈ। মোক তোমাৰ জীৱনৰ ৰং হ'ব দিয়া। ধন্যবাদ।